नमस्कार मोर नाम ओम प्रकाश ठाकुरिया आरो आजिर एई भिडियोटुत आपोनालोकक लई जाम बायाटा सारिआलित थका मदन कामदेव मन्दिर एइटो मन्दिर बहुतो पुरानी आरो इयार लगत बहुतो पुरानी जड़ित होइ आसे हेइ सकलबोर आपोनालोकक एई भिडियोटुर जरियते जनाब गतिके भिडियोटु एखनै साइ निदिब तो कहानी स्टार्ट होय रातिपुवा 8 बजात जेहेतु मोर लगत शंकर जाब हेबाबे हिमक फोन करी कले जे तय रखी था मय जाय आसु आरो हेबाबे मयु हि अहालै बात छाय आसु फाइनली आलो मदन कामदेव और इफाले आज मोर शंकर भाई तो यू हम आम सब्जी पूरा सब्जी हो ब्लग तो बनबार कारण कारण अपने ब्लग दिए थी लगे ना सब ब्लग चाह मजा पा तो आशा करूँ भिडियो भल पा जो भल पाले लाइक और शेयर कर ऊपर जाओ इतना बर्तमान आसो मदन कामदेव मंदिर बेक साइड आसो और इते पाल गुवाहाटी है एज यूट्यूबार एक ट्रेवल डायरी और तार लगत जो फ्रेंड आसे और इफाले आसे शंकर ब्लॉग और ये जिमानबूर हिल देखा पासे अपना सब पुरानी हिल तो यह हल ट्रेवल डायरी हाय एलोकर चेनेल तो चाह लगे ट्रेवलिंग डायरी बेसि दिन हुआ ना खुल नतुनक खुली अपना सबसक्राइब कर सब लिंक दीखे डेसक्रिप्शन डिस्क्रिप्शन दीम मैं मोर तो सबसक्राइब कर तो इतना आसो मैं मंदिर बेक साइडे और मोर आज शंकर इ ब्लग बना हेलो गाइस मोर जो भिडिओ चुना ना तुम लोग सबा लिंक तो डिस्क्रिप्शन थको सबसक्राइब कर प्लीज सबसक्राइब कर तुम लोग और परवेश बहुत बेसि भल मंदिर मैं ब्लग बना आसो इतना और इतने हिस्टोरी मैं पास कह दीम मैं वॉइस ओवर कर तो इतना अलग टाइम थी यार जाओ नेक्स्ट ओके थैंक यू हिस्टर क्षेत्र मैं बहुत ही कैसा और सभी ये मंदिर बुरंजी कब मंदिर सम्पादक श्री नंद बरदेव उन्नीस मंदिर तो जी शिला भास्कर्य देखने पा गई है गोटेबी अनादृत भावे हाबी जंगले पड़ आ मात्र मूल मंदिर तो मोर बेकसाइडे जी आज मूल मंदिर क्य मूल मंदिर तो और शिवलिंग बाहर ऊल्ला बाकी जी देखिशा गोटेबी माटिर तलब पद जाए उन्नीस सन आम कार्यभार लय मैं सहकारी सम्पादक दायित्व आ आम इतना इंता बस्तु जो एनेक
একো নকৰা কৰি তেতিয়াহ'লে আকৌ এনেকৈ আৰু হয়তো দহ বছৰ বিশ বছৰ এনেকৈ কৰি থাকিব। যিহেতু আমি সোমালোঁ ইয়াত, আমি ইয়াৰে কিবা এটা সংস্থাপনৰ ব্যৱস্থা কৰি যাব লাগিব। এই চিন্তাধাৰা লৈ যেতিয়া আমি শিক্ষামন্ত্ৰী মাননীয় লক্ষ্যধৰ চৌধুৰীৰ ওচৰলৈ গৈছিলোঁ, তেখেতে আমাক 20,000 টকা দি আমাক সহায় কৰিছিল আৰু সেই টকাটো দি আমি 11খন গাঁৱৰ 3টা চুবাৰ 3খন গাঁৱৰ 11টা চুবাৰ ৰাইজক লগত লৈ 1980 চনৰ 17 জানুৱাৰীৰ পৰা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা মদন কামদেৱকে এই গোটেই পথটো আমি নিৰ্মাণ কৰিছিলোঁ। আমাৰ সম্পূৰ্ণ পথ নিৰ্মাণ কৰিবলৈ আমাক সময় লগা হৈছিল 45 দিন মাত্ৰ। আৰু তাৰপিছত আমি সেই যিটো খৰচ হৈছিল একেবাৰে কম খৰচত হৈছিল কামটো, কাৰণ প্ৰতিজন ব্যক্তিৰ নামত আমি 50 পইচাকৈ খৰচ কৰিছিলোঁ আৰু আমাৰ 8,000 টকা খৰচ হৈ বাকী টকাখিনি ৰাহি হৈছিল। আৰু সেই টকা দিয়ে আমাৰ দক্ষিণ ছাইডে যিটো পুৰণা ঘৰ দেখিবলৈ পোৱা যায় সেই ঘৰটো আমি নিৰ্মাণ কৰিছিলোঁ। আৰু সেই ঘৰটো নিৰ্মাণ কৰাৰ পিছত আমি প্ৰত্নতত্ত্ব বিভাগৰ ওচৰলৈ গৈছিলোঁ, তেতিয়া ডক্টৰ প্ৰদীপ শৰ্মা আমাৰ লগত আহিছিল, আহি তেওঁ দেখি বৰ আনন্দ পাইছিল আৰু তেওঁলোকে আমাৰ সেই ঘৰটোতে কৰ্মচাৰী ৰাখি 1982 চনতে খনন আৰম্ভ কৰিছিল। আৰু খনন কৰিলে যদিও তাতে 16টাৰো অধিক মন্দিৰৰ ভগ্নাংশ বাহিৰ হ'ল, কিন্তু নানান ধৰণৰ দেৱ দেৱীৰ লগতে ভগৱানৰ মূৰ্তিও বাহিৰ হৈছে, কিন্তু বাহিৰ নহ'ল শিলালিপিখন আৰু তাম্ৰকলিখন। গতিকে তেওঁলোকে এইটোৰ বিষয়ত সেইকাৰণে বহলাই ক'ব বিচৰা নাই। তেওঁলোকে ইয়াত গৱেষণা কৰি 1100 আপোনাৰ এইটো 1100 শতাব্দী আৰু 12 শতাব্দীৰ ভিতৰত আপোনাৰ পাল বংশৰ যুগত এই মন্দিৰটো নিৰ্মাণ কৰা বুলি স্থাপন কৰা হৈছে। আৰু এই মন্দিৰটো আপোনাৰ এতিয়া বৰ্তমান কেন্দ্ৰীয় চৰকাৰে ভাৰতবৰ্ষৰ দ্বিতীয় খাজুৰাহ বুলি ঘোষণা কৰিছে আৰু অসমৰ প্ৰথম খাজুৰাহ বুলি তেওঁলোকে নামাকৰণ কৰিছে। ইয়াৰ পিছতে আপোনাৰ 1992 চনত তেতিয়াৰ বিত্তমন্ত্ৰী, পিছত তেওঁ প্ৰধানমন্ত্ৰী হ'ল মনমোহন সিং ডাঙৰীয়া, ইয়ালৈ আহিছিল। আহি তেখেতে এই ভাস্কৰ্যবিলাক দেখা পাই আপ্লুত হৈ তেখেতে ইয়াৰ সুৰক্ষাৰ কাৰণে 30,000 টকা অনুদান দিছিল এটা মানে মিউজিয়াম ঘৰ বনাবৰ কাৰণে। আৰু সেই মিউজিয়াম ঘৰটো এই পাহাৰৰ তলত তেওঁলোকে নিৰ্মাণ কৰিছিল আৰু তাত হয়তো 100 মূৰ্তি ৰখা হৈছে, যিখিনি নিব পাৰি আৰু নিব নোৱাৰাবিলাক ইয়াতে তেওঁলোকে সজাই পৰাই ৰাখিছে, কিন্তু সম্পূৰ্ণ সুৰক্ষিত নহয়। ইয়াক সুৰক্ষা দিব লাগিলে ইয়াক আন ধৰণে চিন্তা কৰিব লাগিব যে প্ৰতিটো মন্দিৰৰ ওপৰত এখন ছেদ থাকিব লাগিব মূৰ্তিৰ ওপৰত, তেতিয়াহ'লে এই বস্তু Thank you.